Rajot haunor botol, aru haunor botol, homor potu tu suke kune zihokol soha krikok ase, e krikok hokole ketikor bat besto ai porise. Betikom no hoi kamrup zilar e brihotor bongkor onsoloto, ai bongkor onsoloto e hokol ruonie, enadore keti botol teoloke krikikor bat besto hoi porise, o hoti toi di kwabo, ia ase kamrup zilar e brihotor bongkor onsolor, eti keki botol, ari keki botol teoloke, enadore bokat nami teoloke ruabutat besto hoi porise, amarokot baido e gorek ia se, baido, abla লাগে যেটো ইয়াত খেতি খেতিৰ কাৰণে আপোনালোকে ৰুৱা পুতি আছে কি কও বাইদ আমি আৰু খেতিৰ কাৰণে ৰুৱা পুতি ইতা এক মুঠি খাবা পাম বুলি হে কৰছো আমি ইতা লৰা সোৱালি আছে হি বিলাকক ইনে কষ্ট কৰিয়ে খোৱাব লাগিব আমি সেই কাৰণে আমি ইটো খেতিটো কৰা হৈছে ইতা মতা মানু নাই ইতা আমিয়ে কষ্ট কৰিছো ৰুৱা পুতছো জাবৰ টানছো এনেকে কঠিয়া তুলছো আমি তো আৰু বিক্ৰী কৰাৰ কাৰণে কিবা কৰা নাই আমি খাবাৰ কাৰণে Saulot bazarot hamogri dam barise ki gawa. Dokan bilakoto saulor dam barisi, sorkare ki dam barisi gila. Itu gori boy lagi bu. Itu keti Soi taman wiyo kosto kori luar wicha. Hoi, zi haunor botor, haunor botor homor potitu suke kune porpu komoi, hali danor ketir kane porpu komoi, homoi suat, rajor zi hokol soha kri hokase, hokol kri hoke, ketir botor teolokor kri hikor bat besto hoi poria, hoti hoi di kobo, hose kamrup zilar bongkor zi borsuba onsola se, borsuba onsola to hokol ruone, enadore ketir botor teoloke nize, zabor zotor nize tanisa ro teoloke, enadore kotia rupon kurise, খেতিত আনে গৰাকী বাইদেউ আছে বাইদেউক আমি বাইদেউ আপোনালোকে খেতি কৰাত ব্যস্ত হৈ পৰিছে কি কব হয় আমি বহুত কষ্ট কৰি আছো ৰোদ বৰষুণ এনে হিচাপত আমি বহুত কষ্ট কৰি থাকো আমাৰ লৰা ছোৱালী আছে যদিও লৰা ছোৱালীটো এনেকা কাম নকৰে আমি বহুত কষ্ট কৰোঁ আমি হেৰি খেতি বাতিত এতিয়া আমি বতৰটো যিমান দিনৰ পৰা আমি হেৰি মানুহগিলা ৰুৱা পুতি আছে সিমান দিনৰ পৰা আমি ৰুৱা পুতি আছোঁ রুয়া পুটি কেনে আমি এটা সরকারৰ পৰা এটা আমি 250 জালাত আজি 60 টাকা হৈ গিছি বস্তু দাম বাইছে আৰু 1 কেজি চাউলত আমি 60 টাকা দি কেনে খাই আছো সরকারে দিছি আমাক এজন মানুহ 5 কেজি চাউল 5 কেজি চাউল এজন মানুহ এক মাহ খাব পাৰি নেকি সেখানে খেতি কৰিব লাগিব সেখানে আমি খেতি কৰিব লাগিব সেখানে আমি কষ্ট কৰি আছো কষ্ট কৰিব লাগিব লৰা ছোৱালী আছে যিটোকে লৰা ছোৱালীটো আমি কষ্ট কৰি নুখুৱালি লৰা ছোৱালী কৰ পৰা আনি খাব এনেকৈ আমি বহুত কষ্ট কৰি আছো বহুত হেৰি কৰি আমি বহুত কষ্ট পাই আছো এতিয়া আমি ঠিকাত লৈছোঁ ঠিকাত লৈ কেনে আমি এইটো হেৰি ৰুৱা পুতি আছোঁ আজি যদি নোৱাৰে ৰুটানত পুতিব আৰু কালি আহিব লাগিব আমি সেনেকৈ ধৰণৰ আমি বহুত কষ্ট কৰি আছে নমস্কাৰ হয় এইলোক এইসকল ৰুৱনীয়ে অশেষ কষ্ট কৰি ৰোদ বৰষুণকো নেওচি এওঁলোকে খেতি পথাৰত তেওঁলোকে খেতিত খেতি কৰাত ব্যস্ত হৈ পৰিছে আৰু তেওঁলোকৰ অভিযোগ যে ৰাজ্যত যি অত্যাৱশ্যক সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে আৰু এই মূল্য বৃদ্ধিৰ তেওঁলোকে প্ৰতিবাদ জনাইছে আৰু তেওঁলোকে কৈছে যে তেওঁ খেতি নকৰে কি কেনেদৰে খাব সেইকাৰণে তেওঁলোকে খেতি পথাৰত নামি পৰা দেখা গৈছে এই মুহূৰ্তত কামৰূপৰ শুৱালকুছিৰ পৰা মৃণাল ডেকাৰ ৰিপৰ্ট এন কে টিভি প্লাছ